नमस्कार, मैं राजीव राज। कम बेसि परमाणे अपने सकुए शेयर मार्केटर कथा शुनी से, किंतु बहु कम संख्यक मानु आम भारत 5% मानु इनभेस्ट कर शेयर मार्केट। किंतु जदि आम बेलेग देश चाहूँ अमेरिकार 50% मानु इनभेस्ट कर शेयर मार्केट, कारण आम भारत मानुर मजदूर जी शेयर मार्केट नलेज आज बहुत कम आसे यूर विषय जानवे क्या प्लेटफर्म पा ना क्या कोर्स हुआ ना क्या ट्रेनिंग हुआ ना जो यार शिक्ष पारे। मैं आज ये भिडिओ किस आलोचना कर शेयर मार्केटर विषय, जो मैं कब चेस्ा शेयर मार्केट की क्यों लगे आम शेयर मार्केट और केनेक अपनी आपनर पैसा इनभेस्ट कर शेयर मार्केट। गति के प्रथम जान लग शेयर मार्केट की शेयर मार्केट बा कौक स्टॉक मार्केट बा इक्विटी मार्केट ये तीनों धरण एक बस्तु है, जो जी मार्केट आम कम्पानी शेयर समूह कहते बिक्री पारूँ। जिको कम्पानी शेयर किना अर्थात हे कम्पानी तो ओनरशिप ला क्या कम्पानी अपनी शेयर क्या कम्पानी तो किसुसंख्यक अपनी मालिक हम पारे अर्थात ओनरशिप पा। जदे कम्पानी तो इन फ्यूचार प्रफिट है तेहले आपुनियो प्रफिटर अंशीदारी हम, जदे कम्पानी तो लस है तेहले आपुनियो लस बहन कर लगे। सहज अर्थ बुझा दीसूँ, धरक आपनर क्या फ्रेंडे क्या स्टार्टअप आरम्भ से क्या सौ बिजनेस स्टार्ट से तक पैसार दरकार 25,000 इतना आपनर फ्रेंडजे इनभेस्ट कर 20,000 और 5,000 आपनर हेल्प विचार से, जदि 5,000 आपुनी हेल्प कर तार जितिया कम्पानी प्रफिट हम तार जितिया बिजनेस प्रफिट हम तेहले तार प्रफिटर अंशीदारी आपुनी हम। কিন্তু শেয়ার মার্কেটত ইয়ার বহল ভিত্তিত হয়, ইয়াত গোটেই রাইজৰ বাবে গোটেই পাবলিকৰ কাৰণে খুলি দিয়া হয়, তাত আপুনি ইনভেস্ট কৰিব পাৰে, আপোনাৰ পয়সা লগাব পাৰে আৰু আপুনিও প্ৰফিট লগতে লছৰ অংশীদাৰী হ'ব পাৰে। এতিয়া হয়তো আপোনালোকৰ মনলৈ প্ৰশ্ন আহিছে যে আমি এই কোম্পানীৰ শেয়াৰসমূহ বেচা কিনা ক'ত কৰিম। এই দুখন ফটো লক্ষ্য কৰক, এটা হৈছে NSE আৰু আন এটা হৈছে BSE অৰ্থাৎ বম্বে ষ্টক এক্সচেঞ্জ আৰু নেচনেল ষ্টক এক্সচেঞ্জ। আমাৰ ভাৰতৰ প্ৰধান দুটা এক্সচেঞ্জে হৈছে NSE আৰু BSE, য'ত আপোনালোকে আপোনাৰ যিকোনো কোম্পানীৰে আপুনি শ্বেয়াৰসমূহ বেচা কিনা কৰিব পাৰে। ছিষ্টেমখিনি বুজাই দিছোঁ, যিকোনো কোম্পানী এটাই ধৰক আপোনালোকৰ আপুনি কোনোবা এটা কোম্পানী শ্বেয়াৰ মাৰ্কেটত দিব বিচাৰিলে, আপুনি যি কোম্পানী শ্বেয়াৰ আছে সেইটো বিক্ৰী কৰিব বিচাৰিলে, তেতিয়া আপুনি প্ৰথম কাম হ'ব কি আপুনি যি NSE আৰু BSE আছে তাত আপোনাৰ কোম্পানী লিষ্টিং কৰিব লাগিব। लिस्टिंग करें बहुत फर्मेलिटी आए फर्मेलिटी समूह पूरण करमार रेगुलेटरी बडी आज जैक क्या है सेबी। आम तक एप्लिकेशन पेल लगे सेबिर ऊर, जदि सेबिर ऊर आम सेबिर टर्म एंड कंडिशन फुलफिल करूँ तमार कम्पानी शेयर समूह पब्लिक पारिम पब्लिके बेचा किना ओपेन कर दी पारिम और क्या है IPO अर्थात इनिशियल पब्लिक ऑफरिंग अपने नाम शुनी से और IPO थ्रुरे मानु निजर पैसा इनभेस्ट कर पड़े और तार पिछते इ मार्केट गई पे लिस्टिंग हम अर्थात NSE BSE तो इ लिस्टिंग हम पड़े। आम भारत मानु बहुत रिस्क फैक्टर तो देखी पाए, कारण इतना बहुत रिस्क फैक्टर आसे कारण क्यों अपने निश्चय शुनी से हर्ष मेहता जी स्कैम हुई बहुत मानुर पैसा डूबी गई सभीबू बहुत मानु इतना नेतिबाचक दिशू देखी पाए, किंतु इतना इ प्रसेस बहुत कठिन से सेबिये इति तीक्षण चकू दी और इंटर प्रसेस समूह कठिन कर पेल से जार फल जाते स्कैम समूह हम नारे। इतना कैसा अपने केनेक इनभेस्ट करनेक आपनर पैसा तक लगभग पड़े। प्रथम कथा आगते जनेक मानु शेयर कहने BSE NSE अफिशलैक जा फिजिकली जागा इतना तेक नए घर बहिए जिको कम्पानी शेयर करे विभिन्न प्लेटफर्म ऊल् विभिन्न एप ऊल् जार जिकोधरण शेयर आपुनी कीनी बा पारे। তিনিটা প্ৰয়োজনীয় বস্তু হৈছে, প্ৰথম হৈছে আপোনালোকৰ বেংক একাউণ্ট লাগিব, সেকেন্ড হৈছে আপোনালোকৰ ডিমেট একাউণ্ট লাগিব আৰু আপোনালোকৰ থাৰ্ডলি হৈছে আপোনালোকৰ ট্ৰেডিং একাউণ্ট লাগিব। বেংক একাউণ্ট যত আপোনাৰ পইচাটো আপোনালোকে তাৰ পৰা ডিপজিট কৰিব লগতে আপুনি উইথড্ৰ কৰিব, ট্ৰেডিং একাউণ্ট যত আপুনি বিভিন্ন শ্বেয়াৰসমূহ ট্ৰেড কৰিব কিনা বেচা কৰিব আৰু লগতে ডিমেট একাউণ্ট যত আপুনি শ্বেয়াৰসমূহ ষ্টক কৰি ৰাখিব, যি কোম্পানীৰ শ্বেয়াৰখিনি আপোনালোকৰ ডিমেট একাউণ্টত ষ্টৰ হৈ থাকিব।
গতিকে মই আপোনালোকক এইটোৱে ক'ম যে আপোনালোকে শ্বেয়াৰ মার্কেটৰ ওপৰত নলেজ গেডাৰ কৰক আৰু ইয়াক জানিবলৈ চেষ্টা কৰক কি কি বস্তু চাব লাগে কি কি ফাণ্ডামেণ্টেল চাব লাগে যাৰ পৰা এটা কোম্পানীৰ প্ৰফিট আৰু লছ আপোনালোকে ধাৰ্য কৰিব পাৰিব। প্ৰথমতে মই কোৱাৰ দৰে কথাটো হয় যে আমাৰ ভাৰতৰ মানুহৰ তাত নেতিবাচক দিশটো আছে যে ইয়াত ৰিস্ক ফেক্টৰ আছে লগতে নলেজো কম আছে। ইয়াত নেতিবাচক দিশটো তেওঁলোকে এইটো গেম্বলিঙৰ লগত তুলনা কৰে, তেওঁলোকে এইটো যি যোৱা আছে সেইটোৰ লগত তুলনা কৰে যে শ্বেয়াৰ মাৰ্কেটত পইচা লগাটো যোৱাৰ নিচিনা হয় নেকি। কিন্তু তেনেকুৱা নহয়, যদিহে আপুনি একো ৰিচাৰ্চ নকৰাকৈ এনে ৰেণ্ডমলি আপুনি যদি কোনো শ্বেয়াৰত যদি আপোনালোকে ইনভেষ্ট কৰি দিয়ে তেনেহ'লে আপোনাৰ পইচাটো ডুবিব যে এইটো খাটাং। কিন্তু যদিহে আপুনি তাৰ ৰিচাৰ্চ কৰে, কোম্পানীৰ ফাণ্ডামেণ্টেল চাই, কোম্পানীৰ কি পৰিস্থিতিত আছে, কেনেকুৱা কেনেকুৱা বেকগ্ৰাউণ্ডত মানুহ আছে, আপুনি যদি চব লক্ষ্য কৰি পেলাই আপোনাৰ পইচা ইনভেষ্ট কৰে তেনেহ'লে আপোনাৰ প্ৰফিট হোৱাটো স্বাভাৱিক। গতিকে মোৰ অনুসৰি যদিহে আপুনি বেচিক নলেজ নথকাকৈ শ্বেয়াৰ মাৰ্কেটত যাব বিচাৰে তেনেহ'লে এইটো আপুনি নাযাব, কাৰণ এইটো আপুনি যোৱাত পইচা লগোৱা আৰু শ্বেয়াৰ মাৰ্কেটত লগোৱা একেধৰণৰ হ'ব। আৰু যদিহে আপোনাৰ নলেজ লৈ পেলাই আপুনি বেচিক কথাবিলাক জানি পেলাই ইয়াত যায় তেনেহ'লে আপুনি যাব পাৰে। মই আগন্তুক ভিডিঅ'সমূহত আপোনালোকক ইয়াৰ বেচিক যি ফৰ্মুলাসমূহ আছে কিসমূহ চালে আপোনালোকে গম পাব যে শ্বেয়াৰ মাৰ্কেটৰ এইটো শ্বেয়াৰ ওপৰত যাব নে নাযায় বা কিসমূহ বস্তু আপোনালোকে ফাণ্ডামেণ্টেলসমূহ আপোনালোকে লক্ষ্য কৰিব লাগিব শ্বেয়াৰ মাৰ্কেটত, সেইসমূহ মই আগন্তুক ভিডিঅ'সমূহত আপোনালোকক আলোচনা কৰিম। আজিৰ ভিডিঅ'টোত মোৰ লক্ষ্য আছে জাষ্ট শ্বেয়াৰ মাৰ্কেট কি সেইটো আপোনালোকক বুজাই দিয়াৰ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে, যদিহে ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে মোৰ ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।